খুলাই স্টুডিঅ' দী মাহ বি টি আৰ চৰকাৰী মাক হাবাফাৰ বি টি আৰ চৰকাৰী বানজাই বি টি চি ছেক্ৰেট হানে গ্ৰীণ বডোড হাবাফাৰ বি টি আৰকাৰ্ৰীন বডলে মিছনক বি টি চিক্ৰেটাৰটিংন বিফা পুলি গাই হাবাফাৰ খাই যৰকা হাবাফাৰ গেজৰ বি টি চি চক্ৰেটাৰট বংকন বি টি চিকাৰ নি গ্ৰীণ বডলে মিছনক বিা কাম বিফা পুলি গাই হাবাফী লখজাত গ্ৰীণ বড'লেণ্ড মিছন বি টি চি নিক্ৰেটাৰট চ

বিশেষভাৱে আমি কিছুমান সিদ্ধান্ত লোৱা হৈছে যে আজিৰ পিছত আমাৰ প্লাষ্টিক ইউজ যিটো আছে সেইটো ছেক্ৰেটাৰিয়েটত প্ৰথমতে ছিংগল ইউজ প্লাষ্টিকটো আমি বন্ধ কৰা হ'ব ইয়াত কোনো ছিংগল ইউজ প্লাষ্টিক এইটো পানীৰ বটলেই হওক বা বেলেগ প্লাষ্টিকৰ যি ফৰ্মেটে নহওক কিয় ইটো ইউজ কৰা নহ'ব এসপ্তাহৰ ভিতৰত সম্পূৰ্ণভাৱে এইটো বন্ধ কৰাৰ কাৰণে টাৰ্গেট লোৱা হৈছে আৰু সেইকাৰণে আজি বডোলেণ্ড গ্ৰীণ মিছনৰ পৰা ষ্টেইনলেছ ষ্টীল বেম্বো এটা ফ্লাস্ক চবকো দিয়া হৈছে যাতে চবে পানী লৈ আহাই অহা হয় ইয়াৰ লগতে প্লেণ্টেশ্যনো আমি আৰম্ভ কৰিছোঁ বডোলেণ্ড গ্ৰীণ মিছনৰ মোটামুটা তিনিটা অবজেক্টিভ আছে এটা হ'ল বডোলেণ্ড অঞ্চলত যিটো থাৰ্টি ফ'ৰ পাৰ্চেণ্ট ফৰেষ্ট আছিলে ইয়াৰে ফ'ৰ্টিন পাৰ্চেণ্ট ফৰেষ্টটো ধংস কৰা হৈছে যোৱা দশকৰ পৰা দশক ধৰি আৰু সেইটো ৰিজেনেৰেট কৰিব লাগে সেইকাৰণে মেচিভ প্লেণ্টেশ্যন হ'ব আমি ইতিমধ্যে চাৰিশ চল্লিছ স্কুৱেৰ কিলোমিটাৰ ৰায়মানা নেশ্যনেল পাৰ্ক ঘোষণা হোৱাৰ পিছত আৰু এশ ওৱান হাণ্ড্ৰেড স্কুৱাৰ কিলোমিটাৰৰ এটা আৰু নতুনকৈ ফাৰেষ্ট ডিক্লেয়াৰ কৰিবলৈ গৈ আছোঁ আৰু যিখিনি এফৰেষ্ট্ৰেচন হ'ল তাত ডিফৰেষ্টেশ্যন কৰাৰ কাৰণে মেচি প্ৰ'গ্ৰাম লোৱা হৈছে যাৰ কাৰণে আমি নৌখন ডাঙৰ নাৰ্চাৰী কৰা হৈছে য'ত প্ৰায় পাঁচ লাখ কৰি প্লেণ্ট ইতিমধ্যে শ্বিপলিংষ্টাতে আছে সেইখিনি আমাৰ এটা ডাঙৰ এচিভমেণ্ট লগে লগে ছিংগল ইউজ প্লাষ্টিক বন্ধ কৰা তিনিবছৰ আমি টাৰ্গেট লৈছোঁ তিনিবছৰত বি টি আৰ অঞ্চলত ছিংগল ইউজ প্লাষ্টিকটো যাতে আমি শেষ কৰিব পাৰোঁ ইয়াৰ কাৰণে এৱাৰনেছ হ'ব আৰু ইয়াৰ লগতে আমাৰ তৃতীয় যিটো এজেণ্ডা আছে এইটো গ্ৰাউণ্ড ৱাটাৰ যিটো ইউজ কৰা সেইটো লাহে লাহেকৈ কমাব লাগে আৰু দহ বছৰলৈকে এইটো সম্পূৰ্ণভাৱে বন্ধ কৰাৰ কাৰণে আমি টাৰ্গেট লৈছোঁ কাৰণ আমাৰ চৰ্চত পানী আছে বহুত নদী আছে বহুতখিনি আমাৰ ব্যৱস্থা আছে কিন্তু ইয়াৰ কাৰণে আমি এতিয়া আই আই টিৰ প্ৰফেচাৰসকলক লৈ পেলাই কিছুমান ৰিচাৰ্চ ষ্টাডি আমাৰ আৰম্ভ হৈছে ইয়াত মানে কি হৈছে যে এইবছৰ আমি দেখিবলৈ হঠাৎ কোকৰাঝাৰ ডিষ্ট্ৰিক্ট চিৰাং ডিষ্ট্ৰিক্ট বাক্সা ডিষ্ট্ৰিক্টত কিছুমান গাঁওবিলাকত পানী শুকাই গৈছে আৰু হাণ্ড্ৰেড ফিট তলত পানীটো গুচি গৈছে গতিকে সেইটো আজিৰ নহয় যোৱা ত্ৰিছ চল্লিছ পঞ্চাছ এশ বছৰত আমি কৰি অহা ফুলৰ কাৰণে আজি সেই পৰিণামটো পাইছে গতিকে আমি সন্তেক সময়ৰ কাৰণে ক'ৰবাৰ পৰা পানী নি পানী খোৱা বা পানীৰ ব্যৱস্থা কৰা এইবিলাক আমি কৰি আছোঁ কিন্তু পাৰমানেণ্ট চল্যুচনটো কি হ'ব সেইকাৰণে আমি এটা টাৰ্গেট লৈছোঁ যে যিটো গ্ৰাউণ্ড ৱাটাৰ ইউজ কৰা এইটো যিমান সোনকালে পাৰে সেইটো কমাই যাব লাগে এইটো এগ্ৰিকালচাৰ পাৰ্পজতে হওক ড্ৰিংকিং ৱাটাৰ পাৰ্পচতে হওক আদাৰ ইউজৰ কাৰণেই হওক আমি যেন যিমান পাৰোঁ সোনকালে ৰেইন ৱাটাৰ হাৰ্ভেষ্টিং বাকী চ'ৰ্চৰ পৰা পানী ইউজ কৰা এই টাৰ্গেটবিলাক লৈ পেলাই আমি কাম কৰি আছো এইটো এটা ডাঙৰ ডাঙৰ এটা এইটো মানে ইছ্যু হয় কাৰণ এতিয়া চাওক আপুনি নট অনলি ফৰেষ্ট ড ডিপাৰ্টমেণ্ট আমাৰ এম জি এনৰেগাতো প্লেণ্টেশ্যন হয় বহুত মানে প্ৰত্যেক বছৰতে লাখ লাখ কোটি টকাৰ মানে প্লেনছবিলাক অল অল ইণ্ডিয়া মানে প্লেণ্টেশ্যন প্ৰগ্ৰামবিলাক হয় কিন্তু বহুত প্লেনছবিলাক জীয়াই নাথাকে এইকাৰণে এইটো বডলেণ্ডত আমি এতিয়া মিছন মোডত আনিছোঁ ইয়াত ফৰেষ্ট ডিপাৰ্টমেণ্ট এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্ট চইল কনজাৰ্ভেশ্যন ডিপাৰ্টমেণ্ট চবকো লৈ পেলাই এটা মিছন মোড প্ৰগ্ৰামত আনিছোঁ সেইকাৰণে ক্লাববিলাক এতিয়া আমি ল'বলৈ বিচাৰিছোঁ এন জি অ'ছবিলাক ল'বলৈ বিচাৰিছোঁ যাতে এটা এজোপা গছ ৰুলে এই গছটো যাতে একদম পাৰ্মানেণ্টলি জীয়াই ৰাখিব পাৰে বা এইটো ডাঙৰ হোৱালৈকে কেয়াৰ ল'ব পাৰে এইকাৰণে এইটো মিছন মোড প্ৰগ্ৰামত লোৱা হৈছে কাৰণ আমি দেখা পাইছোঁ যিমানেই প্লেণ্টেশ্যন প্ৰগ্ৰাম লয় আজিতো গোটেই জংঘল হৈ যাব লাগিছিলে এম জি এন ৰেগাতটো বহুত স্কীম আছে যিবিলাক মানে প্লেণ্টেশ্যনৰ কাৰণে প্লেনটেশ্যন কৰে কিন্তু প্লেণ্টেশ্যনটো আমি বাস্তৱত দেখিবলৈ নাপাওঁ কাৰণে আমাৰ ৰোডমেপ হৈ গৈছে অতি শীঘ্ৰে আমি দুই তিনিটা জেগাটো আমি ফ্ৰী কৰিম আৰু তাত প্লেণ্টেশ্যনো আৰম্ভ কৰি দিম ইয়াৰ পিছত গোটেই ৰোডমেপ আমাৰ হৈ গৈছে বডোলেণ্ডত য'ত য'ত এনক্ৰছমেণ্ট আছে সেই এৰিয়াবিলাক গতিকে আমি চাই লওঁ তাত আছে এইবিলাকত কভাৰ প্লেচিং কৰিম যিবিলাকৰ মাটি বাৰী ঘৰ আছে ইহঁতক নিজৰ ঘৰত পঠাই দিম